প্ৰাদেশীকৃত অসম হাইস্কুল হাই মাদ্ৰাছা অৱসৰী আৰু কৰ্মৰত শিক্ষক কৰ্মচাৰীৰ এন পি এছ বিৰোধী ৰাজ্যিক অভিৱৰ্তন আৰু প্ৰথম বাৰ্ষিক অধিৱেশনখনি শুক্ৰবাৰে দুদিনীয়া বিস্তৃত কাৰ্যসূচীৰে জামুগুৰিহাটৰ ধলাইবিলত অনুষ্ঠিত হৈ যায়। শোণিতপুৰ জিলাৰ উত্তৰ জামুগুৰি উচ্চ মাধ্যমিক বিদ্যালয়ৰ ৰাজহুৱা প্ৰেক্ষাগৃহত অনুষ্ঠিত ৰাজ্যিক অভিৱৰ্তনখনিত ৰাজ্যখনৰ 30খন জিলাৰ প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰে। বৃহস্পতিবাৰৰ বিভিন্ন কাৰ্যসূচীৰ অন্তত শুক্ৰবাৰে পুৱা 11 বজাৰ পৰা অনুষ্ঠিত ৰাজ্যিক অভিৱৰ্তনত সভাপতিত্ব কৰে অসম হাইস্কুল অৱসৰপ্ৰাপ্ত শিক্ষক আৰু কৰ্মচাৰী সন্থাৰ সভাপতি গোপাল চন্দ্ৰ নাথে। সভাত ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ শিক্ষক প্ৰতিনিধিসকলৰ উপস্থিতিত কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰস্তাৱ গ্ৰহণ কৰা হয়। সেই অনুসৰি প্ৰাদেশীকৃত 2013 বৰ্ষৰ শিক্ষক কৰ্মচাৰীসকলক এন পি এছ তথা নতুন পেঞ্চন আঁচনিৰ পৰিৱৰ্তে অ' পি এছ তথা পুৰণি পেঞ্চন আঁচনিৰ অন্তৰ্ভুক্ত কৰা হয়। 2004 বৰ্ষৰ পূৰ্বে শিক্ষানুষ্ঠানত নিযুক্তিপ্ৰাপ্ত আৰু 2004 চনৰ পাছত প্ৰাদেশীকৰণে নিয়মীয়াকৰণ হোৱা শিক্ষক কৰ্মচাৰীসকলৰ ক্ষেত্ৰত অ' পি এছ তথা পুৰণি পেঞ্চন আঁচনিৰ অধীনত সকলো সুবিধা প্ৰদান কৰাৰ লগতে চৰকাৰে এই কৰ্মচাৰীসকলক এন পি এছৰ অন্তৰ্ভুক্ত কৰাটো অতি দুৰ্ভাগ্যজনক বুলি অভিহিত কৰে। প্ৰাদেশিকীকৰণৰ মাত্ৰ 1-2 বছৰৰ পৰাই অৱসৰ গ্ৰহণ কৰা শিক্ষক কৰ্মচাৰী আৰু অৱসৰৰ দুৱাৰদলিত থকা প্ৰাদেশীকৃত শিক্ষক কৰ্মচাৰীক এন পি এছৰ পৰিৱৰ্তে অ' পি এছৰ অন্তৰ্ভুক্ত কৰি অন্যান্য বিদ্যালয়ৰ চৰকাৰী কৰ্মচাৰীৰ দৰেই পুৰণি পেঞ্চনৰ সকলো সুবিধা আদায়ৰ সংগ্ৰামখন অধিক শক্তিশালী ৰূপত আগুৱাই নিয়াৰ স্বাৰ্থত প্ৰাদেশীকৃত এন পি এছ ভুক্ত অৱসৰী আৰু কৰ্মৰত শিক্ষক কৰ্মচাৰীসকলক একত্ৰিত কৰি এক শক্তিশালী ৰাজ্যিক মঞ্চ গঠন কৰিবলৈ অভিৱৰ্তনে সিদ্ধান্ত গ্ৰহণ কৰে। অসম হাইস্কুল অৱসৰপ্ৰাপ্ত শিক্ষক আৰু কৰ্মচাৰী সন্থাৰ সম্পাদক নিপেন্দ্ৰনাথ শৰ্মাই আগধৰা সভাখনিত ৰাজ্যখনৰ প্ৰতিখন জিলাৰ নিৰ্বাচিত প্ৰতিনিধিসকলেও বক্তব্য প্ৰদান কৰে। 2013 চনৰ প্ৰভিঞ্চিয়েলাইজ হোৱা সময়ত ডিপাৰ্টমেণ্টে আমি এই কথাখিনি স্পষ্টভাৱে উল্লেখ কৰি দিব লাগিছিল, কিন্তু আমাৰ খুব খৰতকীয়াকৈ কাম কাজ কৰাৰ পৰিপ্ৰেক্ষিতত আমি সেই কথাটো আচলতে ভুলতে আমাৰ ৰৈ গ'ল। গতিকে কিন্তু এওঁলোকে পেঞ্চন পোৱাৰ যোগ্যতা আছে। এই 4টা যেতিয়া আপুনি পইণ্ট লিখিব তাত, তেতিয়া সেই পইণ্টৰ ওপৰতে আমাৰ ভিউটো ওলাব আৰু ভিউটো ওলালে আমাৰ কামত আহিব। উক্ত সভাতে গোপাল চন্দ্ৰ নাথক সভাপতি আৰু নৃপেন্দ্ৰনাথ শৰ্মাক সম্পাদক হিচাপে লৈ প্ৰাদেশীকৃত অসম হাইস্কুল হাই মাদ্ৰাছা অৱসৰী আৰু কৰ্মৰত শিক্ষক কৰ্মচাৰী এন পি এছ বিৰোধী ৰাজ্যিক কমিটিখন পূৰ্ণাংগ কৰা হয়। জামুগুৰি কেন্দ্ৰিক সকলো প্ৰকাৰৰ অনুষ্ঠান প্ৰতিষ্ঠানৰ কৰ্মকৰ্তাসকলক আৰু ৰাইজক ধন্যবাদ জনাইছোঁ, এইকাৰণে যে আমাৰ এই প্ৰথম বাৰ্ষিক অধিৱেশনখন অনুষ্ঠিত কৰাত আমি যে সফল হৈছোঁ, তেওঁলোকে যে আমাক সফল কৰিছে, এইটো কাৰণত ধন্যবাদ জনাইছোঁ। তাৰপিছত মই ক'ব খুজিছোঁ যে আমি কোনোমতে এন পি এছৰ অন্তৰ্ভুক্ত হ'ব নালাগে আৰু নহওঁ, কাৰণ কিয়, আমাক স্কুল পৰিচালনা সমিতিয়ে 2004 চনৰ আগতে নিযুক্তি পত্ৰ দিছিল আৰু আমি সেই কামত যোগদান কৰিছিলোঁ, আৰু সেই যোগদান কৰা তাৰিখ আমাৰ 2004 চনৰ পিছত নহয়, আৰু তেতিয়াৰ পৰাই আমি যেতিয়া ক্লাছ 8ৰ স্বীকৃতি পাইছিলোঁ, ক্লাছ 8ৰ স্বীকৃতি পোৱাৰ লগে লগে আমাক এটা এডগ্ৰেণ্ট দিয়া হৈছিল। সেই এডগ্ৰেণ্টটোত 2.60 টকা দিন মজুৰি হিচাপে ধৰি আমাক সেই গ্ৰেণ্টটো দিয়া হৈছিল, আৰু শিক্ষকসকলক সেইটো দৰমহা হিচাপে দিয়া হৈছিল, আৰু প্ৰধান শিক্ষকজনে DDO হিচাপে সেই দৰমহাৰ এডগ্ৰেণ্টৰ বিল চহী কৰি IAS অফিচত জমা দিয়ে, আৰু IASএ চহী কৰি ট্ৰেজাৰী ট্ৰেঞ্জিট বুক সহকাৰে চহী কৰি সেইখন আমি ট্ৰেজাৰীত দিওঁ, আৰু ট্ৰেজাৰীত পৰা সেইখন বেংকলৈ যায়, আৰু বেংকৰ পৰা সেই টকাটো মুকলি কৰি আনি আমি এই শিক্ষকসকলক ভগাই দিওঁ, ৰেভিনিউ ষ্টাম্পৰ ওপৰত চহী কৰি শিক্ষকসকলে দৰমহা লয়। গতিকে আমি যিহেতু তেতিয়াৰ পৰাই দৰমহা লৈছোঁ, চৰকাৰে আমাক দৰমহা দিছিলে, অতি নগণ্য হ'লেও আমি কোনোমতে এন পি এছৰ অন্তৰ্ভুক্ত হ'ব নালাগে, এইটো আমি সজোৰে ক'ব খোজোঁ যে আমি এন পি এছৰ অন্তৰ্ভুক্ত নহয়। গতিকে আমাক পুৰণি পেঞ্চন আঁচনিমতে অ' পি এছ মতে আমাক 1969 চনৰ অসম সেৱা পেঞ্চন বিধি আইন অনুসৰি পেঞ্চন দিয়াৰ ব্যৱস্থা চৰকাৰে কৰিব লাগে। আমি এইটো অসম চৰকাৰৰ মুখ্যমন্ত্ৰী, বিত্তমন্ত্ৰী, পেঞ্চন মন্ত্ৰী আৰু আমাৰ পেঞ্চন বিভাগৰ যিটো মানে পেঞ্চন এণ্ড গ্ৰিভেন্স
পেঞ্চন এণ্ড পাব্লিক গ্ৰিভেন্স চেল আছে, আমি তেওঁলোককো কাতৰে অনুৰোধ জনাওঁ যে আমাৰ এই দুৰ্ভগীয়া শিক্ষকসকলক যিসকলে এমাহ দুমাহ বা এবছৰ দুবছৰ চাকৰি কৰি যে অৱসৰ গ্ৰহণ কৰিলে তেওঁলোকক সকাহ দিয়াৰ কাৰণে অন্তত পেঞ্চন আৰু গ্ৰেচুইটি দিয়াৰ যাতে ব্যৱস্থা কৰে এইটো আমি তেওঁলোকৰ ওচৰত সজোৰে অনুৰোধ কৰিছোঁ। জামুগুৰি হাতৰ পৰা চন্দন শৰ্মা, অসম টুডে।